Namaskar. আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিও আপোনালোকৰ মাজলৈ লৈ আনিছো এই ভিডিওটোত আমি কথা পাতিম যদি আপোনালোকৰ চুলি শুকান হৈ গৈছে আৰু ফাটিছে তেনে ক্ষেত্ৰত কেনে ধৰণে তাৰ ট্ৰিটমেন্ট লব লাগে বিভিন্ন ক্ষেত্ৰত দেখা যায় যে চুলিয়ে নিজৰ টেক্সচাৰ বদলাই পেলায় অৰ্থাৎ কিছুমানৰ হয়তো কোমল চুলি থকাৰ পিছতো পিছলৈ লাহে লাহে ই বহুত বেছি ৰাফ হবলৈ আৰম্ভ কৰিছে খহটা খহটা লাগে শুকান শুকান ভাব হয় আৰু চুলি সৰিবলৈ আৰম্ভ কৰে এনেকুৱা সমস্যাবোৰৰ পৰা বাচিবলৈ ঘৰুৱা হিচাপে কি ট্ৰিটমেন্ট লব লাগে কি কি বস্তু সানিলে আমাৰ চুলিখিনি পুনৰ এবাৰ কোমল কৰি তুলিব পাৰোঁ স্মুথ কৰি তুলিব পাৰোঁ আৰু চিল্কি কৰি তুলিব পাৰোঁ সেই বিষয়ে আজি এই ভিডিঅটোত আপোনালোকে জানিবলৈ পাব আহক এটা এটাকৈ তাৰ উপায়সমূহ ডিছকাছ কৰোঁ প্ৰথমটো উপায় হৈছে যে আমাৰ চুলিত তেল ঘঁহিব লাগে আৰু তেল ঘঁহাৰ কিছুমান নিয়ম আছে কি তেল ভাল হয় সেইটো মই আপোনালোকক ক'ম চুলিৰ বাবে বহুত ভাল হয় এলমণ্ড অইল আৰু কোকোনাট অইল যিকোনো ধৰণৰ এটা অইল আপোনালোকে ল'ব পাৰে লগতে কেষ্টৰ অইলৰো বহুত নাম আছে চুলিৰ বাবে বহুত ভাল হয় এই তিনিটা অইলৰ ভিতৰত যিটোৱে সুবিধা হয় আপোনালোকে কিনি ল'ব কিন্তু তাক কেনেধৰণে ঘঁহিব লাগিব সেইটো দৰকাৰী কথা যদি অপশ্যন আছে আপোনালোকৰ ওচৰত কোল্ড কম্প্ৰেছড তেল কিনিবলৈ তেনেহ'লে কোল্ড কম্প্ৰেছ কোকোনাট অইল বা কোল্ড কম্প্ৰেছ কেষ্টৰ অইল বা কোল্ড কম্প্ৰেছ এলমণ্ড অইল এনেধৰণে কিনিলে সেই তেলটোৰ পৰা বেছি বেনিফিট পোৱা যায় এই তেলসমূহত এণ্টি অক্সিডেণ্টছ থাকে আৰু কিছুমান ভিটামিনছ থাকে যিবোৰ চুলিৰ বাবে ভাল হয় সেই তেলত আৰু এটা বস্তু মিক্স কৰি দিলে আমাৰ দৰকাৰী ভিটামিন কেইটামান আমি পাব পাৰোঁ সেইটো হৈছে ভিটামিন ই কেপচুল ভিটামিন ই কেপচুল আপোনালোকে ফাৰ্মেচিত খুজি কিনি আনিব পাৰে ভিটামিন ই ইভিয়ন বুলি এটা কেপচুল আছে বা অন্যান্য বিভিন্ন ভিটামিন ইৰ বেলেগ বেলেগ ব্ৰেণ্ডৰো কেপচুল পাব আপোনালোকে চাই ল'ব পাৰে ভিটামিন ই কেপচুলটো কিনি আনি সদায় তাৰ ভিতৰত এটা জেল থাকে তাৰমানে সেইটো বিজল বিজল ভিতৰত এটা তেল তেলেতীয়া বস্তু থাকে সেই টেবলেটটো আপোনালোকে মূৰটো কাটি দিব পাৰিব মূৰটো কাটি পেলাই তাৰ ভিতৰত থকা ভিটামিন ইসমূহ একেবাৰে তেলত মিক্স কৰি ল'ব হাতত আৰু তাৰপিছত তেলৰ লগত মিক্স কৰি পেলাই চুলিখিনিত মাছাজ কৰি দিব তেনে কৰিলে ভিটামিন ই যিখিনি আমাৰ চুলিৰ বাবে উপকাৰিতা আছে সেইখিনি আমি তেলৰ লগতে পাব পাৰিম আৰু এটা দৰকাৰী কথা যে এই তেলটো অকণমান কুহুমীয়া কৰি ল'লে বেছি ভাল হয় কাৰণ ই অতি সহজতে আমাৰ চুলিৰ গুৰিত সোমাবলৈ সহজ হৈ পৰে কাৰণ দাঁত যেতিয়া বিজলুৱা তেল হৈ থাকে দাঁত হৈ থাকে তেতিয়া তাক সহজতে সোমোৱাবলৈ অকণমান কঠিন হয় অকণমান কুহুমীয়া বহুত বেছি গৰম কৰি দিব নালাগে কুহুমীয়া গৰম কৰি পেলাই চুলিত সানিলে বেছি বেনিফিট পাব পাৰি আন এটা দৰকাৰী কথা যে আমাৰ বহুতৰে অভ্যাস আছে যে তেল ঘঁহি পেলাই আমি বহু সময় চুলিখিনি তেনেধৰণে থৈ দিওঁ কিছুমানৰ এনেকুৱাও অভ্যাস আছে ৰাতি ঘঁহি পেলাই দুই তিনিদিনৰ পিছতহে ধুৱে বা পিছদিনাহে ধুৱে তেনে কৰাৰ জেগাত সদায় তেলটো 20 মিনিটৰ পৰা আধা ঘণ্টাৰ সময় সানিলেই যথেষ্ট বেনিফিট পোৱা যায় যিখিনি দৰকাৰী বেনিফিট সেই সকলোখিনি আধা ঘণ্টাৰ ভিতৰতে পাব পাৰি কিন্তু দীঘলীয়াভাৱে সানি থ'লে বা ৰাতি বহুত দেৰিলৈকে সানি থ'লে বা পিছদিনা ধুলে বা দুদিন তিনিদিনৰ পিছত ধুলে আমাৰ পোৰ্চবোৰত লেতেৰা কিছুমান জমা হ'ব পাৰে কাৰণ তেলে সাধাৰণতে ধূলি বালিবোৰ এট্ৰেক্ট কৰে আৰু সেই ধূলি বালিবোৰ গৈ আমাৰ পোৰ্চবোৰ ব্লক কৰিব পাৰে আৰু ডেণ্ড্ৰফৰ দৰে প্ৰব্লেমৰো বেছি সমস্যাৰ সৃষ্টি হ'ব পাৰে সেইবাবে তেল সদায় 20 মিনিটৰ পৰা আধা ঘণ্টাৰ সময় ঘঁহি পেলাই মূৰটো ধুই দিয়াটো বেছি ভাল হয় দ্বিতীয়টো উপায় হৈছে যে কেতিয়াবা মাজে সময়ে মাহেকত 2-3 বাৰ আপোনালোকে জবা ফুলৰ পাত বা ফুল ব্যৱহাৰ কৰিব পাৰে আৰু তাৰ বাবে অতি সহজ হয় পাত বা ফুল আপোনালোকে পানীত অলপ মিক্স কৰি ল'ব আৰু মিক্স কৰি হাতেৰে ভালকৈ মোহাৰি দিব আৰু তেতিয়া তাৰ পৰা বিজলুৱা অংশ এটা ওলাব আৰু পানীটো বিজলুৱা হৈ পৰিব আৰু সেই বিজলুৱা পানীখিনি যিখিনি জবা ফুল মোহাৰি থোৱা আছে সেই জবা ফুল পাত চাতবোৰ আঁতৰাই অকল সেই বিজলুৱা জেলটো আপোনালোকে চুলিত ভালকৈ গুৰিৰ পৰা তললৈকে সানি দিব আৰু ই অতি ধুনীয়াকৈ চুলিখিনিক নাৰিছমেণ্ট কৰিব ভিটামিনছখিনি দিব আৰু একেবাৰে এবাৰতে আপোনালোকে চেঞ্জেছ দেখিব যে সেই ৰাফনেছটো কমি যায় তেনে কৰিলে এতিয়া যাওঁ আমি 3 নম্বৰ উপায়টোলৈ 3 নম্বৰ উপায়টো হৈছে ফ্লেক্সিড যদি উপলব্ধ আছে আৰু ঘৰতে আছে সহজতে কিনিব পাৰে তেনেহ'লে টিচি গুটি বা যিটোক ফ্লেক্সিডছ বুলি কয় সেইটো কিনি আনিব পানী অকণমান উতলাই পেলাই ভালকৈ সেই ফ্লেক্সিডছকেইটা উতলাই ল'ব সিও পুনৰ এবাৰ বিজলুৱা এটা জেল পদাৰ্থ এৰিব আৰু গুটিখিনি আঁতৰাই অকল জেলটো ঠাণ্ডা হোৱাৰ পিছত চুলিত ভালকৈ ঘঁহি দিব এই দুয়োটা বস্তুৱে আপোনালোকে আধা ঘণ্টা সময় ঘঁহি থোৱাৰ পিছত মূৰটো ধুনীয়াকৈ ধুই দিব পাৰে
আন কিছুমান উপায় আছে যে ঔটেঙাৰ বীজ, ঔটেঙাৰ বীজটো আমাৰ চুলিৰ বাবে বহুত ভাল হয়, তাত বহুত বেছি এণ্টি অক্সিডেণ্টছ আছে আৰু লগতে নিউট্ৰিশ্যনছ আছে, আৰু আমি সাধাৰণতে ঔটেঙা খোৱা যায় কিন্তু বীজটো পেলাই দিয়া যায়। বীজটোৰ পৰা ধুনীয়াকৈ মোহাৰি লৈ তাৰ পৰা ৰসবোৰ উলিয়াই চুলি গুৰিত যেতিয়াই পাৰে মাহেকত এবাৰ বা দুবাৰ যদি সুবিধা থাকে তেনেহ'লে ঔটেঙাৰ বীজো আপোনালোকে ঘঁহিব পাৰে। ঔটেঙাৰ বীজ মানে ঔটেঙাৰ ভিতৰত যিখিনি গুটি নিচিনা পোৱা যায়, নহৰু ফুটাৰ নিচিনা থাকে, সেই পাৰ্টটোৰ কথা মই কৈছোঁ। তাৰোপৰি মাজে সময়ে দৈ সানিলেও চুলিৰ বাবে বহুত ভাল হয়, নাৰিছমেণ্টৰ বাবে বহুত ভাল হয়, ৰাফনেছ ই আঁতৰাই দিয়ে, ময়শ্চাৰাইজাৰখিনি ইয়াত দিবলৈ সক্ষম হয়। এইকেইটা ঘৰুৱা বস্তু আছিলে যিকেইটা বস্তু সহজতে উপলব্ধ হয় আৰু চুলিৰ বাবে বহুত ভাল হয়। ৰাফনেছ যদি আছে, চুলি যদি ৰঙা পৰিছে, চিধা চুলি যদি কেঁকুৰা হৈ গৈছে, চুলিৰ গুৰিবোৰ যদি ফাটি গৈছে, তেনে ক্ষেত্ৰত ই বহু ক্ষেত্ৰত সহায় কৰিব। লগতে চুলি যদি সৰিবলৈ আৰম্ভ কৰিছে, সৰাৰ পিছফালে লুকাই থকা কাৰণেও এই ড্ৰাইনেছ হ'ব পাৰে, তেতিয়া আপোনালোকৰ নিশ্চয় ই সহায় কৰিব। ইয়াৰ লগতে কিন্তু কেইটামান দৰকাৰী কথা জানি থোৱাটো অতি প্ৰয়োজনীয়। সেইটো হৈছে যেতিয়াই আপোনালোকে মূৰ ধুৱে কেতিয়াও গৰম পানী বা উতলা পানী মূৰত নিদিব, সদায় ঠাণ্ডা পানী বা অকণমান কুহুমীয়া পানী ব্যৱহাৰ কৰিব পাৰে। আটাইতকৈ বেষ্ট হয় ঠাণ্ডা পানীয়ে মূৰ ধোৱাটো। দ্বিতীয়টো কথা হৈছে যে মূৰ ধোৱাৰ পিছত সাধাৰণতে আমি গামোচা বা টাৱেলে অলপ দেৰি মুচি পেলাই ঢাকি বন্ধ কৰি থৈ দিব লাগে। আমাৰ বহুত বেছি আমাৰ এনেকুৱা অভ্যাস আছে যে বহুত বেছি টান টানকৈ গামোচাখন মাৰি দিওঁ, তেনেধৰণে কৰিলে চুলি সৰি যায়। যিমান পাৰে কোমলকৈ এনেধৰণে খোপা বান্ধি পেলাই গামোচা বা টাৱেলে ধোৱাৰ পিছত অলপ সময় বান্ধি থ'ব। তেতিয়া কি হ'ব, তাত ময়শ্চাৰাইজাৰখিনি থাকি যাব আৰু চুলিখিনি অতি সোনকালে শুকাই নাযায়। আধা অংশ শুকোৱাৰ পিছত আপোনালোকে টাৱেলখন খুলি পেলাই চুলিখিনি নেচাৰেলি শুকাবলৈ দিব পাৰিব। সাধাৰণতে কৰা ভুলৰ ভিতৰত কি হয়, আমি চুলি ধুই পেলাই হয়তো আমি ৰ'দৰ পোহৰত ৰখি দিওঁ চুলিখিনি শুকোৱাবলৈ, ৰ'দৰ তাপত শুকোৱাবলৈ চেষ্টা কৰোঁ, নহ'লে আমি ড্ৰায়াৰ ব্যৱহাৰ কৰোঁ। এই দুয়োটা বস্তুৱে চুলিৰ বাবে ভাল নহয়। ৰ'দৰ পোহৰে যেনেধৰণে ছালত অনিষ্ট কৰে, তেনেধৰণে ডাইৰেক্ট প্ৰখৰ ৰ'দে আমাৰ চুলিটো অপকাৰ কৰিব পাৰে, ড্ৰাইনেছ আনি দিয়ে। সেইবাবে ৰ'দৰ পোহৰত শুকাবলৈ নিদিব বা ড্ৰায়াৰ ব্যৱহাৰ নকৰিব, নেচাৰেলি তাক শুকাবলৈ দিব লাগে। বহুতৰে গামোচাৰে এনেধৰণে কোবাই দিয়াৰ অভ্যাস আছে, সেইটো কৰিলেও চুলিৰ বাবে ভাল নহয়। বহুত বেছি কেমিকেল থকা বা গোন্ধ থকা শ্বেম্পু ব্যৱহাৰ কৰিব নালাগে। মই অলপ আগতে কেইটামান ভিডিঅ'ত অলৰেডি কৈ গৈছিলোঁ কি ধৰণৰ শ্বেম্পু ব্যৱহাৰ কৰিব পাৰে, কি কি কণ্ডিশ্যনাৰ ইউজ কৰিব পাৰে, সেইকেইটা আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু সালফেট আৰু পেৰাবিন থকা শ্বেম্পু বা কণ্ডিশ্যনাৰ ব্যৱহাৰ নকৰিব। লগতে পানীৰ প্ৰতিও গুৰুত্ব দিব লাগে। বহুত বেছি ক্লৰিনেটেড পানী হ'লে তাৰ ক্লৰিনটো আঁতৰাবলৈ বিভিন্ন ফিল্টাৰ থাকে আৰু ফিল্টাৰ কৰি পেলাইহে ব্যৱহাৰ কৰিব লাগে। ক্লৰিনেটেড পানীয়েও আমাৰ চুলিৰ অপকাৰ কৰে। যদি আপোনালোকৰ চুলি অলৰেডি ফাটি গৈছে তেনে ক্ষেত্ৰত সদায় আগকেইটা চুলিৰ অলপ অলপ কাটি দিব, কাৰণ সেই ফটা চুলিডাল জইন কৰিবলৈ দিগদাৰ হ'ব আৰু যিমানে দীঘল হৈ গৈ থাকিব সি ফাটি গৈ থাকিব। সেইবাবে তলৰ অংশটোত যিখিনি অংশত ফাটি গৈছে সেইখিনি কাটি দিলে আৰু এই ট্ৰিটমেণ্টখিনি কৰি পেলালে আপোনালোকৰ চুলিকেইডাল নফটা হ'ব। এনেধৰণে আপোনালোকে চুলিখিনি কেয়াৰ ল'ব পাৰিব। তেনে কৰিলে আপোনালোকৰ ৰাফনেছটো নিশ্চয় আঁতৰিব, লগতে চুলিৰ দৰকাৰী ভিটামিন নিউট্ৰিশ্যনখিনিও পাব। পকা চুলি ইত্যাদি সমস্যাসমূহৰ পৰাও বহু ক্ষেত্ৰত ই সহায় কৰিব বুলি মই ভাবোঁ, কাৰণ এইসমূহ বস্তুৰ কোনো অপকাৰিতা নাই, বৰঞ্চ চুলিৰ বাবে উপকাৰিতাহে আছে। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে, যদি ভাল পাই শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ আৰু নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।